Iya, so, asih dukani ya, saya iskos, iya, pura ekdom porta sota di mana ready.
মানে ইউটিউবারৰ পৰা আহি কেনে ইউস্কস হৈ গল দোকানী পৰোটা দোকানী আৰু ও মাই গড আছা দি আছে বলে সব ভাড়া দিব লাগিব ওকে তুমি এটা ডায়লগ মাৰি দিয়াছোন পৰোটাৰ লগত বঢ়িয়া এটা নতুন ডায়লগ পৰোটা নাই ডায়লগটো নাই বৰ্তমান মই কিবা এটা বনাই দিয়া তুমি ডেঞ্জাৰ না কোনবা খাব নেকি পৰোটাটো ও মাই গড পাইছতে কাকা দিয়া ভাই কিন্তু খাব আর কাম না পইচা নাই পইচা নাই বাকী বাকী ভাই বাকী নাই নাই বাকী নাখাওঁ যা নাখাওঁ যা নাখাওঁ যা তো বহুত বেছি ভাল লাগিছে ভাইটি এইটো সকলোৱে চাপৰ্ট দিব মৰম দিব নাখাওঁ দে ভাই পইচা নাই পইচা নাই মোৰ লগত অ'কে ইফালে ভাইটি আছে ভাইটি আহিল বহুতেই বেছি ভাল লাগিল আৰু এনেকৈ আগবাঢ়ি যাবা ভাল ভাল কণ্টেণ্টবিলাক দি থাকিবা বোলো আৰু আৰু ক'ৰবাৰ আকৌ এবাৰ কৈছোঁ আপোনালোকক যদি চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'বিলাক লাইক কৰিব তো এটা স্কচৰ ধামাকা এটা ডাইলগ চাই লওক চাই লওক প্লিজ এতিয়া বোলে স্কচ ভাই এটা ডাইলগ মাৰে তো ডাইলগ বুলি দেখি আছোঁ মই সুপাৰি নিকাল কে বাত কৰ ৰে বাবা ইসকে মুহ মে পয়দা সি সুপাৰি হে ইয়ে তোতলা হে ভিডিও বনা রে সিঙ্গা বনা আছে ল দেখে সব সিঙ্গা বনা আছে সিঙ্গা বনা আছে বর্তমান সিঙ্গা বনা হে আরে ও দিওয়ালি কি ফুলঝড়ি দিয়া সিঙ্গা বনে আছে স্কুল ভাই চাও নামটো ক্লাছৰ বিষয়ে কৈ দিবা মই ক'ব লাগিব তেওঁ ফোন মই ক্লাছ কৰোঁ ট্ৰেইনত কিমান বয়স আছে 50 মোৰ বয়সটো নকওঁ মোক মোটে আপি চিপি চাল মারি আছে কম বয়স হলে নন নির্দোষ চালতো না মারি হয় নকওঁতে নামটো হল কংকন আৰু কি বোলো ক্লাস কি বোলো পঢ়িছ ক্লাস টেন ক্লাস টেন তো এতিয়া আমি যাই থাকো ভিডিও কল মাতি গ'ল ঠিক ভিডিও কল চলো কৰি দিয়া যাই থাকো আমি গ'লে যাবা ৰ তো ভিডিও কল আহি আছে এতিয়া আমি ডাইৰেক্ট দোকানৰ পৰা যাওঁ আৰু আজি ভিডিওটো এইখিনি আছিল ভিডিওটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব লগতে ভাইটিৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আগলৈ এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ'বিলাক চাই থাকিবলৈ ভাইটিক উৎসাহ দিব সকলোৱে মানে কি আৰু চেনেলটো প্ৰথমতে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব তো এইখিনি আছিল এটা সৰু ভিডিঅ' আহিল ভাইটি মোৰ দোকানত বহুতেই বেছি ভাল লাগিল এনেকৈ আগবাঢ়ি যাওক ভাইটি ভাল ভাল কণ্টেণ্ট বনাই থাকিবা যি নহওক তো বাই বাই।